মাচুং খাই এভৰিৱান মই লক্ষ্য পুনৰবাৰ সকলোকে স্বাগত জনাইছোঁ আজি আমি এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কৰিম আপোনাক দেখা পাইছে বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যোৱাবাৰ এ ডি আৰ ই এক্সামিনেশ্যন ইয়াৰ পৰা কুৱেশ্যন আহিছে তাৰোপৰি এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক যেতিয়া নৰ্মেলি ছল্ভ কৰা যায় পাঁচ মিনিট দহ মিনিট সময় দিলে সকলোৱে ছল্ভ কৰিব পাৰিব পাঁচ দহ মিনিটত সকলোৱে আনচাৰ ল'ব পাৰিব কিন্তু এক্সামিনেশ্যনৰ ইমান সময় আপুনি নাপায় ইমান সময় আপুনি এটা কুৱেশ্যনত দিব নোৱাৰে গতিকে খুব বেছি ল'লে আপুনি খুব মেক্স টু মেক্স চল্লিছ ছেকেণ্ডৰ ভিতৰত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক চল্ভ কৰিব লাগিব গতিকে আচলতে কেনেকৈ এইবিলাক কুৱেশ্যন কৰা হয় সেই সম্পৰ্কে আজি আমি ডিছকাছ কৰিম তাৰোপৰি প্ৰেক্টিচ বেছিকৈ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ছেইম টাইপৰ কুৱেশ্যনবিলাক বেছিকৈ প্ৰেক্টিছ কৰাটো বহুত বেছি ইম্পৰটেণ্ট হয় এতিয়া ফাৰ্ষ্ট কুৱেশ্যন যিটো আছিলে এইটো চাওক এঘাৰ নম্বৰ কুৱেশ্যন হয় কাৰণ ইয়াৰ আগত আমি দহটা কুৱেশ্যন চল্ভ কৰিছোঁ এইটো ৰেংকিঙৰ পৰা আপুনি ধৰিব পাৰে বা পাজেলৰ পৰা ধৰিব পাৰে টপিকটো যিয়ে নহওক কিয় আমাক কুৱেশ্যনত কি আছে কুৱেশ্যনৰ পৰা আমি মাত্ৰ কৰি যাম চাব কেনেকৈ কৰিব লাগে আমাক দিয়া আছে দেয়াৰ আৰ ছিক্স ৱায়াৰ্ছ ইন এ বক্স এ বি চি ডি ই এফ এ বি চি ডি ই এফ নামৰ ছডাল ৱায়াৰ এটা বক্সত আছে ঠিক আছে ইয়ালৈকে ক্লিয়াৰ আছে আমাক কি কৈছে যিহেতু ছডালৰ কথা কৈছে আমি গতিকে ফাৰ্ষ্টত আমি বনাই ল'ম ছটা চাওক এইটো এটা চাওক দিগ দিশবিলাক লেন্থটো বেলেগ বেলেগ কৈছে গতিকে আমি এনেকৈ গেটাৰডেন চিন দি যাম গেটাৰডেন মানে ডাঙৰ মানে এইটো আটাইতকৈ ডাঙৰ হ'ব গেটাৰডেন মানে গম পাইছে আপোনাৰ যোনফালে মুখটো মেলি থাকে সেইটো সদায় ডাঙৰ হয় চাৰিটা পাঁচটা ছটা ঠিক আছে বেকগ্ৰাউণ্ডত কুকুৰৰ মাতটো আপোনালোকে ইগন'ৰ কৰিব ঠিক আছে তাৰ নেক্সট আমাক কি দিয়া আছে যে তাহাঁতৰ লেন্থবিলাক বেলেগ বেলেগ আৰু কৈছে ই ইজ গ্ৰেটাৰ দেন চি গতিকে ই চিতকৈ দীঘল হয় বুলি কৈছে ঠিক আছে বাট লেছ দেন ডি এন বি যদি এনেকৈ পঢ়িবলৈ যায় বহুত বেছি কনফিউজিং লাগিব গতিকে আমি ফাৰ্ষ্টত লিখি ল'ম এইডোখৰতে যে ই ইজ গেটাৰডেঞ্চি গতিকে ইটো চিটকে ডাঙৰ কৰিম ঠিক আছে তাৰপিছত কৈছে লেছ দেন ডি এন বি কিন্তু ডি আৰু বিট কে ইটো চুটি বুলি কৈছে গতিকে ইটো কাতকৈ চুটি কৰি দিম আমি ডি আৰু বিট কে চুটি কৰি দিম ক্লিয়াৰ আছে ইয়ালৈকে যেনেকৈ প্ৰশ্নত কৈছে সেনেকৈ মাত্ৰ আমি লিখিহে লৈছোঁ শ্বৰ্ট ফৰ্মত লিখি লৈছোঁ যাতে আমাৰ কৰিবলৈ সুবিধা হয় ঠিক আছে ইয়াৰলৈকে তাৰ নেক্সট লাইনটো আমাক কি কৈছে যে এ ইজ নট দ্য লংগেষ্ট ৱেয়াৰ এটো আটাইতকৈ দীঘল নহয় বুলি কৈছে চাওক এটো এই প্ৰথমটোত এ বহিব নোৱাৰে গতিকে আমি ইয়াত লিখিম যে এটো ইয়াত হ'বই নোৱাৰে গতিকে ক্ৰছ দি দিম ঠিক আছে তাৰ নেক্সট আমাক কি কৈছে এ ইজ গ্ৰেটাৰ দেন ডি এন বি যে এ টো ডি আৰু বিতকৈ ডাঙৰ হয় বুলি কৈছে গতিকে এই যিটো ডি এ বি ডি আৰু বি লিখিছোঁ তাতকৈ আমি এটো ডাঙৰ কৰি দিম ক্লিয়াৰ আছে এতিয়া চাওক আপোনালোকে ভালকৈ লক্ষ্য কৰিলে দেখা পাব এৰ পিছফালে চাৰিটা আছে গতিকে এৰ পিছফালে চাৰিটাত হ'বলৈ আমি এটো প্ৰথমততো বহিবই নোৱাৰে গতিকে আমি এটো এই ছেকেণ্ডত বহাই দিম তাৰ পিছফালে এই চাৰিটা ঘৰ বাকী থাকিব আমাৰ ঠিক আছে তাৰ পিছফালে আমি বহাই দিম ডি বি ই চি এই ডি বিটো স সাল সলনি হ'ব পাৰে হয়নে হয়তো বিটো ইয়াত যাব পাৰে বা ডি টো ইয়াত যাব পাৰে সেইটো ইনফৰ্মেশ্যন আমাক দিয়া নাই এতিয়া এ বি চি ডি ই বহালোঁ লাষ্ট আমাৰ কি থাকি গ'ল এফটো থাকি গ'ল গতিকে এফটো আটাইতকৈ দীঘল হৈ যাব ঠিক আছে বুজি পালে আপোনালোকে ইয়াৰ পৰা আমি স্পষ্টকৈ ক'ব পাৰিম যে আমাৰ প্ৰশ্ন কি সুধিছে হুইচ ৱায়াৰ হেজ দ্য লিষ্ট লেন্থ আটাইতকৈ চুটি ৱায়াৰ কি হয় চি হয় গতিকে অপশ্যন চিটো কাৰেক্টান চোৱা আটাইতকৈ চুটি ৱায়াৰ কি হয় চি হয় গতিকে অপশ্যন চিটো কাৰেকটান চোৱা কেনেকৈ কৰিব লাগে গম পালে আপোনালোকে মই পুনৰবাৰ এক্সপ্লেইন কৰিম তেতিয়া আপোনালোকে ভালকৈ বুজি পাব সদায় ইনফৰ্মেশ্যন যিটো আমাক দীঘলকৈ দিয়া আছে ইনফৰ্মেশ্যনটো আমি সদায় ফাৰ্ষ্টত ছুটি ফৰ্মত লিখিবলৈ চেষ্টা কৰিম আমাক দিয়া আছিলে যে ই ইজ গ্ৰেটাৰ দেন চি আমাক কৈছে ই চিট কে দীঘল হয় বুলি কৈছে গতিকে আমি ইটো দীঘল ডাঙৰ কৰি দিম চিট কে ইয়াৰলৈকে ঠিক আছে তাৰ নেক্সট আছে লেচ দেন ডি এন বি তাৰ নেক্সট এই ইটোৱে কি হয় ডি আৰু বিট কে চুটি হৈ কৈছে গতিকে ইটো সৰু কৰি দিম এই মুখখন যোনফালে মেলি থাকে সেইটো ডাঙৰ হয় তাতকৈ সৰু হয় ডি আৰু বিত কে গতিকে ডি আৰু বি টো আমি একেটা ঘৰত লিখিম ঠিক আছে ইনফৰমেচনটো আমি চুটিকৈ লিখি লৈছোঁ মাত্ৰ তাৰ নেক্সট কৈছে এ ইজ গ্ৰেটাৰ দেন ডি এন বি এ টো ডি আৰু বিত কে ডাঙৰ হয় এ ডি বি টো ইয়াত আছে দেখা পাইছে আপোনালোকে ইয়াতকৈ এটো ডাঙৰ এটো আমি ডাঙৰ ফালে লিখি দিলোঁ ঠিক আছে তাৰ নেক্সট আমাক কৈছে এ ইজ নট নট দ্য লংগেষ্ট ৱায়াৰ এটো আটাইতকৈ দীঘল নহয় বুলি কৈছে তাৰমানে এটো প্ৰথমত কেতিয়াও বহিব নোৱাৰে চব মোহাৰি লৈছোঁ মই এটো কেতিয়াও প্ৰথমত বহিব নোৱাৰে এটো ইয়াত বহিবই নোৱাৰে কেনচেল এটো যদিহে ইয়াত বহিব নোৱাৰে এৰ পিছফালে চাওক চাৰিটা চুটি ৱায়াৰ আছে গতিকে এটো ছেকেণ্ডত বহিব লাগিব তাৰ পিছফালে চাৰিটা ঘৰ খালী আছে খালী ঘৰকেইটাত ইয়াত ডি ইয়াত বি এ ডি আৰু বিটোৱে নিজৰ স্থানটো সাল সলনি কৰিব পাৰে আমি নাজানো ইনফৰ্মেশ্যন আমাক দিয়া নাই বাকী ইটো ইয়াত আহিব চিটো ইয়াত আহিব লাষ্ট এটা থাকিলে সেইটো হ'ল এফ এতিয়া আমাক সুধিছে আটাইতকৈ চুটি কোনটো হয় চি হ'ব ছ' অপশ্যন চি টো কাৰেক্ট আনছাৰ আটাইতকৈ দীঘল কোনটো হৈ গ'ল আমি এফ ক'লোঁ হয় দ্বিতীয় দীঘল কোনটো হৈ গ'লে আমি এ ক'লোঁ হয় নিশ্চয় বুজি পাইছে মই আশা কৰিছোঁ ক্লিয়াৰ আছে তাৰ নেক্সট কুৱেশ্যনটোলৈ যাম কিবা কনফিউজন থাকিলে আপুনি ৰিপিট কৰি চাব পাৰিব সদায় ইনফৰ্মেশ্যনবিলাক ছুটি ফৰ্মত লিখিবলৈ চেষ্টা কৰিব ফাৰ্ষ্টত তাৰ নেক্সট কুৱেশ্যন পুনৰ ছিক্স পিপল বুলি কৈছে ছজন লোকৰ কথা কৈছে পুনৰ আমি ছটা ঘৰ বনাম এইটো এটা এইটো দুটা এইটো তিনিটা এইটো চাৰিটা এইটো পাঁচটা এইটো ছটা ঠিক আছে প্ৰত্যেকৰ হাতত বেলেগ সংখ্যাৰ ফুল আছে হাতী ফুল ধৰি আছে সকলোৱে বেলেগ বেলেগ নাম্বাৰ অফ ফল ফ্লাৱাৰ্ছ হাতত আছে জে হ'লছ লেচ দেন এল বাট মোৰ দেন এন জেৰ ওচৰত এলতকৈ কম কিন্তু এনতকৈ বেছি আছে গতিকে আমি ইনফৰ্মেশ্যনবিলাক ছুটিকৈ লিখি ল'ম কি লিখিম আমি যে জেৰ ওচৰত এ এনতকৈ কম আছে গতিকে এনটো এইফালে লিখিম গেটাৰ ডেনত এন দিছোঁ চাওক দেখা পাইছে জে হ'লছ লেচ দেন এল চৰি এল এইটো এন নহয় এইটো এল ঠিক আছে জেৰ ওচৰত এলতকৈ কম আছে গতিকে জেটো এলৰ পিছফালে লিখিছোঁ আমি লেচ দেন থৈছোঁ তাৰ নেক্সট আছে জেটো কি হয় এনতকৈ বেছি আছে মোৰ দেন এন গতিকে এনতকৈ বেছি লিখিম ক্লিয়াৰ আছে জেৰ ওচৰত এনতকৈ গতিকে জে ইজ গেটাৰ দেন লিখিছোঁ ইয়াৰলৈকে ঠিক আছে কোনো কনফিউজন নাই তাৰ নেক্সট আমাক কি দিয়া আছে যে এম হোল্ডছ লেচ ফ্লাৱাৰ দেন এন এমৰ ওচৰত এনতকৈ কম আছে ঠিক আছে এমৰ ওচৰত এমটো ইয়াত আহি যাব এনতকৈ কম আছে যিহেতু হয়নে গতিকে এমটো আমি লেছ দেন এন টু গেটাৰডেনত থ'ম এম টো এমটোৰ ফালে লেছ দেন চিনটো দিছোঁ আমি দেখা পাইছোঁ আপোনালোকে যে এমৰ ওচৰত এনতকৈ কম আছে বুলি কৈছে কিন্তু সেই এমৰ ওচৰতে অ'তকৈ বেছি আছে কিন্তু ম'ৰ দেন অ' চাওক গতিকে অ'তকৈ বেছি ফ্লাৱাৰ আছে গেটাৰডেনটো এমৰ ফালে হ'লোঁ ঠিক আছে বুজি পাইছে তো আমাৰ আনচাৰটো ওলাই গ'ল আনচাৰটো ওলাই গ'ল আমাক কি দিছে যে এল ডাজ নট হ'ল দ্য মষ্ট নাম্বাৰ অফ ফ্লাৱাৰ্চ আমাক স্পষ্টকৈ দিয়া আছে যে এলৰ ওচৰত আটাইতকৈ বেছি ফুল নাই তাৰমানে এই প্ৰথম জেগাটোত এল হ'ব নোৱাৰে ইয়াত এল হ'ব নোৱাৰে তাৰ নেক্সট পাঁচটা ঘৰ আছে এক দুই তিনি চাৰি পাঁচ আৰু আমাৰ পাঁচটা কেনেকৈ ছিকুৱেঞ্চত থাকিব আমি ওলাই লৈ গতিকে মাত্ৰ বঢ়াই দিম ইয়াত এল আহি যাব ইয়াত জে আহি যাব ইয়াত এন আহিব ইয়াত এম আহিব ইয়াত অ' আহিব তো এটা আমাৰ থাকি গ'ল সেই এটাটো কি হ'ব সেই এটাটো হ'ব কে দেখা পাইছে আৰু এজন কে আছিলে গতিকে কে আৰ ওচৰত আটাইতকৈ বেছি আছে আমাক কিন্তু আটাইতকৈ বেছিটো সোধা নাই আমাক কুৱেশ্যনত কি সুধিছে হু এমং দ্য ফলয়িং হলছ দ্য থাৰ্ড হায়েষ্ট নাম্বাৰ অফ ফ্লাৱাৰ্ছ তৃতীয় বেছিকাৰ ওচৰত আছে জে আৰ ওচৰত আছে গতিকে অপশ্যন ডি টু কাৰেক্ট আনচাৰ তৃতীয় বেছিক আৰু ওচৰত আছে জে আৰ ওচৰত আছে ঠিক আছে মই আকৌ এবাৰ এক্সপ্লেইন কৰিম যিসকলে বুজিলে স্কিপ কৰিব পাৰিব যিসকলে ভালকৈ ক্লিয়াৰ কৰিব বিচাৰিছে এবাৰ আকৌ চাব আপোনালোকে অলপমান স্পীডত যাবলৈ চেষ্টা কৰিম আমাৰ ওচৰত ছজন লোক আছিলে এই ইনফৰমেচন যিবিলাক আমাৰ দিয়া থাকে ডেটাবিলাক সেইবিলাক চৰ্ট ফৰ্মত লিখিবলৈ সদায় আমি চেষ্টা কৰিম আমাক কৈছে জে হ'লছ লেচ দেন এল জেৰ ওচৰত এলতকৈ কম আছে গতিকে চিম্পলি আমি জেটো লিখিম এই এলটো গেটাৰ ডেনত লিখিছোঁ তাৰমানে এলৰ ওচৰত বেছি আছে যোনফালে মুখ কৰি আছে এইটো দেখা পাইছে মুখ কৰিছে সেইটো সদায় ডাঙৰ হয় তাৰমানে জেৰ ওচৰত এলতকৈ কম ফ্লাৱাৰ আছে সেইটো বুজাইছে কিন্তু এনতকৈ বেছি আছে চাওক মৰ দেন এন এই জেৰ ওচৰতে এনতকৈ বেছি আছে ইয়াৰলৈকে ক্লিয়াৰ আছে তাৰ নেক্সট হৈছে এম হলচ লেচ ফ্লাৱাৰ দেন এল এমৰ ওচৰত এনতকৈ কম ফ্লাৱাৰ আছে এই এনৰ ওচৰত বেছি আছে এই এমৰ ওচৰত কম আছে বুলি কৈছে সেই এমৰ ওচৰতে কি হ'ল মৰডেন অ'ম অ'ট কে বেছি আছে এই এমৰ ওচৰত অ'ট কে বেছি আছে স্পষ্টকৈ তাৰ নেক্সট ইনফৰ্মেশ্যন আমাক দিয়া আছে যে এলে আটাইতকৈ বেছি ফুল নাই এলৰ হাতত আটাইতকৈ বেছি ফুল নাই মানে এলটো এই প্ৰথমত হ'ব নোৱাৰে প্ৰথমত হ'ব নোৱাৰে মানে বাকী পাঁচটা ঘৰে আছে আৰু পাঁচটা ঘৰৰ কাৰণে আমি ফৰ্মেটটো পালোঁ যে এল ইয়াত হ'ব জে ইয়াত হ'ব এন ইয়াত হ'ব এম ইয়াত হ'ব ইয়াত অ' হ'ব লাষ্ট এটা থাকিলে এইটো হ'ল কে তৃতীয় বেছি ফুল খাৰ ওচৰত আছে আটাইতকৈ বেছি ফুল আছে কেৰ ওচৰ টাৰনেক্স এলৰ ওচৰত তাৰনেক্স তৃতীয় বেছি ক'লে আমি জে বুলি ক'ম অপশ্যন ডি টু কাৰিক তালচোৱাৰ ঠিক আছে কেনেকৈ কৰিব লাগে গম পাইছে আপোনালোকে তাৰ নেক্সটটো চাওক নিজে কৰিবলৈ চেষ্টা কৰক নিজে কৰিবলৈ চেষ্টা কৰক তাৰ নেক্সট মই কৰি দিম চাওক যেতিয়া আপোনালোকে এই পাজলটো ছ'ল্ভ কৰিব ইয়াৰ ৰিলেটেড বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন সুধিব পাৰে সেইকাৰণে ইয়াত আপোনালোকে ইনফৰ্মেশ্যন এক্সট্ৰা কিছুমান দিয়া আছে তাৰ ৰিলেটেড আৰু কুৱেশ্যন সুধিব পাৰে মই গোটেই কুৱেশ্যনবিলাক লোৱা নাই আপোনালোকৰ কাৰণে কাৰণ মেইন কথা হ'ল পাজলটো কেনেকৈ ছল্ভ কৰিছে আপোনালোকে বা ৰেংকিংটো কেনেকৈ ৰাখিছে আপোনালোকে ঠিক আছে তাৰ নেক্সট পুনৰবাৰ ছজন আছে ছজন বন্ধু আছে ঠিক আছে পুনৰ ছজনৰ কথা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা বন্ধু ঠিক আছে আমাক কি দিয়া আছে ডি ৱেইটছ ম'ৰ দেন ই ডিৰ ওজন ইটকে বেছি গতিকে ইনফৰ্মেশ্যনবিলাক ফাৰ্ষ্টত পুনৰ আমি কি কৰিম যে শ্বৰ্ট ফৰ্মত লিখিম ডি টু ইট কে ওজন বেছি গতিকে ডি টো আমি গেটাৰ দেন লিখিছোঁ চিম্পুল হয় তাৰ নেক্সট কি কৈছে এই ডি টুৱে লেচ দেন এ চাওক বাট লেচ দেন এ গতিকে ডিৰ ওজন এটকে কম হ'ব ডিৰ ওজনটো এটকে কম ঠিক আছে বুজিলে কিন্তু বুলি ক'লে এই প্ৰথমেই ছাবজেক্টটোৰ মতে যাব লাগিব আমি ডিৰ ওজন এটকে কম হয় বুজিলে ইয়াৰ লাগে তাৰ নেক্সট এ হু ইজ নট দ্য হেভিয়েষ্ট এ যিয়ে আটাইতকৈ ওজনৰ নহয় এ আটাইতকৈ ওজনৰ নহয় তাৰমানে এটো প্ৰথমত হ'ব নোৱাৰে ঠিক আছে এটো প্ৰথমত হ'ব নোৱাৰে সেইটো আমি বুজি পালোঁ তাৰ নেক্সট ইনফৰ্মেশ্যন আমাক কি দিয়া আছে যে বি ৱেইটছ লেচ দেন অনলি টু পাৰ্চেণ্ট বি ৰ ওজন মাত্ৰ দুজনতকৈ কম হয় অনলি বুলি লিখিছে অসমীয়াত মাত্ৰ লিখিব থাকি গৈছে বি ৰ ওজনটো মাত্ৰ দুজনতকৈহে কম হয় ইয়াৰ পৰা স্পষ্ট হ'ল ইয়াত প্ৰথম এজন ব্যক্তি থাকিব ইয়াত ছেকেণ্ড এজন ব্যক্তি থাকিব ইয়াতে বি থাকিব বি ৰ ওজনটো মাত্ৰ দুজনতকে কম হ'ব তাতকৈ বেছি হ'ব নোৱাৰে বিটো ইয়াত দিব নোৱাৰে চাওক কাৰণ স্পষ্টকৈ কৈছে যে বি ৱেইটছ লেচ দেন অনলি টু পাৰ্চেণ্ট মাত্ৰ দুজনতকৈ কম হয় এজন বেছি হ'ব এইজন বেছি হ'ব তৃতীয়জন হৈ যাব বি সেইটো স্পষ্ট হয় স্পষ্টকৈ আমাক দিয়া আছে সেইটো ইয়াৰলৈকে ঠিক আছে ইয়াৰলৈকে ঠিক আছে তাৰ নেক্সট আমাক আৰু দিয়া আছে যে কি দিয়া আছে আৰু চাওক তাৰ নেক্সট ইনফৰমেশ্যন দিয়া আছে কি যে বি ৰোজন ছেভেণ্টি এইট কেজি দিয়া আছে সেইটো ইনফৰমেশ্যন আমাক নালাগে চি ৱেইটছ এইট কেজি মোৰ দেন ডি চিৰ ওজনটো ডি তকৈ বেছি হ'ব চাওক চি ওজনটো ডিতকৈ বেছি হ'ব স্পষ্টকৈ দিয়া আছে চিৰ ওজনটো ডিতকৈ বেছি হ'ব কিমান বেছি আঠ কেজি বেছি হয় তাৰ নেক্সট আৰু দিয়া আছে যে চি বাট লে টুৱেণ্টি ওৱান কেজি লেচ দেন এ চিৰ ওজনটো এটকৈ কম হ'ব ঠিক আছে তাৰমানে এই চিৰ ওজনটো এটকৈ কম হ'ব গতিকে এটো যদি মই ইয়াত জইন কৰাই দিওঁ তাৰমানে এটো ইয়ালৈ গুচি আহিব ইয়াত আহি যাব চি বুজি পালে আপোনালোকে স্পষ্টকৈ দিয়া আছে আমাৰ আগত আমি এইডোখৰলৈকে ইনফৰমেশ্যনটো পালোঁ ছেকেণ্ড ইনফৰমেশ্যনটো আমি এইটো পালোঁ দেখা পাইছে যে চিৰ ওজনটো ডিতকৈ বেছি হয় কিন্তু এত কে কম হয় গতিকে যিহেতু কমনটো ডি আছে ডি টো কমন আছে গতিকে এই গোটেইটো আমি ইয়াত চিফ্ট কৰি দিম ছিফ্ট কৰি দিলে এটো ইয়াত আহি যাব ইয়াত চি আহি যাব বুজি পালে আপোনালোকে বুজি নিশ্চয় পালে আপোনালোকে এতিয়া এতিয়া ক'ত কেনেকৈ বঢ়াব চাওক যিহেতু এটো প্ৰথমত হ'ব নোৱাৰে এটো প্ৰথমত হ'ব নোৱাৰে কেইটা ঘৰ হৈ আছে পাঁচটা ঘৰ হৈ আছে চাগে গতিকে মই আৰু এটা আঁকিব লাগিব এতিয়া ছটা হৈছে ঠিক আছে এটোতো প্ৰথমত হ'ব নোৱাৰে বাকী ঘৰ চাৰিটা খালী আছে দেখা পাইছে আৰু এটো বাকী এই তিনিটাতকৈ বেছি হ'ব গতিকে এই বাকী তিনিটাতকৈ এটো বেছি হ'ব লাগিব মানে এটো ছেকেণ্ডত আহি যাব তাৰনেক্স ইয়াত চি আহিব ইয়াত ডি আহিব ইয়াত ই আহিব ক্লিয়াৰ আছে আৰু লাষ্ট কি থাকিলে এফ থাকিলে গতিকে এফটো আহি যাব প্ৰথমত কাৰ ওজন আটাইতকৈ বেছি হয় গতিকে এফৰ ওজন আটাইতকৈ বেছি হয় অপশ্যন ডিটো কাৰেক্ট আনচাৰ হয় হয়নে আটাইতকৈ বেছি ওজন কাৰ হয় এফৰ হয় ক্লিয়াৰ আছে নাই বাৰু চাওক যদিহে নৰ্মেলি আপোনালোকে চেণ্টেঞ্চবিলাক পঢ়ি পঢ়ি কৰিবলৈ যায় এই যদি এই ফৰ্মেটটো যদি আপোনালোকে ফ'ল' নকৰে তেনেহ'লে কিন্তু বহুত বেছি কনফিউজিং হ'ব আপোনালোকৰ কুৱেশ্যনবিলাক পঢ়ি থাকোঁতে আপোনালোকৰ যাব ইনফৰ্মেশ্যন ডেটাবিলাক পঢ়ি থাকোঁতে আপোনালোকৰ বহুত সময় যাব আনচাৰ ওলাব কিন্তু বহুত টাইম লাগিব এবাৰ কুইক কৰিম এবাৰ আকৌ এবাৰ আমি কৰিম ঠিক আছে ইনফৰ্মেশ্যনবিলাক আমি শ্বৰ্ট ফৰ্মত লিখি ল'ম ডি ইজ ম'ৰ দেন ই ডি ৰুজন ইট কে বেছি হয় চিম্পলি ডি টু ইট কে বেছি লিখিলোঁ এড কে কম হয় কৈছে এড কে কমাই দিলোঁ লেছ দেন এ এটো আটাইতকৈ হেভিয়েষ্ট নহয় বুলি কৈছে এৰ ওজন আটাইতকৈ বেছি নহয় বুলি কৈছে গতিকে এটো প্ৰথমত হ'ব নোৱাৰে আমি সেইটো লিখি ল'লোঁ ঠিক আছে তাৰ নেক্সট আকৌ আমাক কৈছে বি ৱেইটছ অনলি লেছ দেন টু পাৰ্চেণ্ট বি অনলি দুজনতকৈ কম হয় প্ৰথম বেছি ওজন ছেকেণ্ড বেছিজন এই দুজনতকৈ কম হ'ব বি গতিকে বি ইয়াত আহিব বি মাত্ৰ দুজনতকৈ কম হয় স্পষ্ট আমি গম পালোঁ তাৰ নেক্সট আমি আৰু এটা কয় ইনফৰমেচন পালোঁ চি ৱেইটছ মৰ দেন ডি চিৰ ওজন ডিতকৈ বেছি হয় চিৰ ওজন ডিতকৈ বেছি হয় কিন্তু লেছ দেন এতকৈ কম হ'ব গতিকে লেচ দেন এ কৰি দিলোঁ এ ডি এ ডি কমন আছে চাওক গতিকে কমনটো আমি ৰিপ্লেচ কৰি দিম হয়নে ডি ৰ আগফালে কি আহি যাব ডি ডিগফালে আগফালে একেবাৰে একফালে চি তাৰ একেবাৰে একফালে এ আহিব ইয়াৰ পৰা বুজি পালে আপোনালোকে এতিয়া যদিহে ভালকৈ আপোনালোকে চায় এতিয়া যদিহে আপুনি ভালকৈ চাই কি দেখা পাব যে এৰ পিছফালে এ তিনিটা আছে চি ডি ই এৰ পিছফালে আছে গতিকে এটো আমি ইয়াততো লিখিব নোৱাৰোঁ ইয়াত চি ডি কাৰণে জেগা নাই দেখা পাইছে গতিকে এটো আমি ইয়াত লিখিব লাগিব তেতিয়া চি টো ইয়াত যাব ডি টো ইয়াত যাব ইটো ইয়াত আহিব ঠিক আছে তাৰ নেক্সট এফ থাকিলে এফটো ইয়াত আহিব আটাইতকৈ ওজন কাৰ হয় আটাইতকৈ ওজন বেছি এফৰ হয় মই আশা কৰিছোঁ ক্লিয়াৰ আছে সম্পূৰ্ণ যদিহে ক্লিয়াৰ হৈছে মাত্ৰ কমেণ্টত ক্লিয়াৰ লিখিব তেতিয়া আমি বহুত বেছি উৎসাহ পাওঁ ভিডিঅ' বনাবলৈ কাৰণ বহুত ব্যস্ততাৰ মাজত ভিডিঅ'বিলাক শ্বুট কৰিব লগা হয় এতিয়াও বহুত ৰাতি হৈছে মই বৰ্তমান শ্বুট কৰি আছোঁ আপোনালোকৰ কাৰণে তাৰ নেক্সট কুৱেশ্যনটো চাওক এইটো ভালকৈ চাব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আপোনালোকে যদি সেইটো কৰিব পাৰে মই বুজি পাম যে আপোনালোকে বুজি পাইছে আৰু শ্বৰ্ট মেথডত সদায় কৰিব চেষ্টা কৰিব যেনেকৈ আমি বৰ্তমান আপোনালোকক কৰাইছোঁ আমাক দিয়া আছে ছডাল ৰছী পুনৰবাৰ ছটা ৰ'প ৰ'প মানে ৰছী ছডাল ৰছী আছে গতিকে আমি ছটা ঘৰ বনাম এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছডাল ৰছী আমি বনালোঁ আমাক ইনফৰ্মেশ্যন যি দিয়া আছে আমি শ্বৰ্ট ফৰ্মত লিখিম এই এফ ইজ লংগাৰ ডেন ই তো আমি চিম্পলি ইয়াত এফ বহাম আমি ইয়াত এফ বহাম আৰু এফ ইজ লংগাৰ দেন ই বুলি লিখিলোঁ ঠিক আছে যিটো আমাক দিয়া আছে তাৰ নেক্সট আই ইজ লংগাৰ দেন এফ আই টু এফতকৈ দীঘল গতিকে এফৰ আগফালে আই লিখিলোঁ গেটাৰ দেনটো নিশ্চয় বুজি পালে আপোনালোকে যে আই টো দীঘল আই ইজ গেটাৰ দেন এফ মানে আইৰ ৰচীডাল এফতকৈ দীঘল তাৰ নেক্সট আকৌ দিয়া আছে আই ইজ শ্বৰ্টাৰ দেন অনলি জি যে এই আই যিডাল ৰছী আছে সেইটো কেৱল জিতকেহে ছুটি হয় তাৰমানে কি বুজিছে ইয়াত এফ লিখি পিনি ইয়াত আই লিখিব নোৱাৰোঁ আমি আইটো তিনিটাতকৈ ছুটী হ'ব চাওক এইটো হ'ল আটাইতকৈ দীঘল এইটো ছেকেণ্ড দীঘল এইটো থাৰ্ড দীঘল তেনেকৈ আইটোৰ য'ত ত'ত আমি বঢ়াব নোৱাৰোঁ আইটো কেৱল জিতকেহে ছুটী হ'ব স্পষ্টকৈ আমাৰ দিয়া আছে তাৰমানে যিটো হ'ল আটাইতকৈ দীঘল ৰচী আৰু ছেকেণ্ড দীঘলটো হ'ল আই তেতিয়াহে এই আইটো অকল জিতকেহে ছুটী হ'ব সৰু মৰু ইনফৰ্মেশ্যন একেবাৰে ক্ৰিষ্টেল ক্লিয়াৰ হ'ব লাগে যে আই ৰছীটো অকল জিতকেহে ছুটি স্পষ্ট হয় ইয়ালৈকে তাৰ নেক্সট হ'লে আমি যাম ইয়াত তাৰমানে যি আহিব যে আইটো অকল জিত কে চুটি হয় ঠিক আছে বুজিলোঁ আমি তাৰ নেক্সটলৈ আমি যাম জে ইজ লংগাৰ দেন এফ জে টু এফতকে দীঘল হয় এই জে যোনটো হয় এই জে টো এফতকে এফটোতো ইয়াত নাহেই মই এনেই নৰ্মেলি দিছোঁ জে ইজ গেটাৰ দেন এফ বুলি স্পষ্টকৈ কৈছোঁ ঠিক আছে তাৰ নেক্সট আৰু এটা ইনফৰমেচন দিছে যে ই ইজ নট দ্য চৰ্টেজ ই ৰচীডাল আটাইতকৈ চুটি নহয় তাৰমানে এই লাষ্টত ই আহিব নোৱাৰে ইটো আটাইতকৈ চুটি নহয় বুলি কৈছে এতিয়া আপোনালোকে ইয়াৰ পৰা স্পষ্টকৈ ওলাই আছে প্ৰথমেই চাওক প্ৰথম কি বহালে আপোনালোকে জি আৰু আইটোতো বহালে তাৰ নেক্সট এফটো ইয়াত বহাব পাৰিব নেকি ইয়াত এফটো বহাব নোৱাৰে চাওক কাৰণ এফৰ আগত জে আমি বহাব লাগিব গতিকে ইয়াত আহি যাব জে বুজি পালে আপোনালোকে জেৰ পিছফালে থাকিব এফ তাৰ পিছফালে ই কাৰণ ইটোতো লাষ্টত বহিব নোৱাৰে হয়নে আৰু লাষ্ট কি থাকিলে আমাৰ এইচ থাকি গ'ল গতিকে লাষ্টত নিজে নিজে অট'মেটিকেলি এইচ আহি যাব আমাক সুধিছে তৃতীয় দীঘল কোনটো হয় থাৰ্ড লংগেষ্ট কোনটো হয় লংগেষ্ট এইটো টি হয় গতিকে এইটো আটাইতকৈ দীঘল এইটো হয় ছেকেণ্ড দীঘল এইটো হয় থাৰ্ড দীঘলটো হ'ব জে গতিকে অপশ্যন বি টো কাৰেক্ট আনচাৰ চাওক প্ৰশ্নটো কম সময়ত কৰাটো ইম্পৰ্টেণ্ট হয় আনচাৰ সকলোৱে ওলাব পাৰিব যোনে কম সময়ত ওলাব পাৰিব সিয়ে এক্সামিনেশ্যন ক্ৰেক কৰিব কাৰণ ৰিজনিঙৰ পৰা আপোনালোকে মেথছৰ কাৰণে টাইম বচাব লাগিব আৰু যিসকলে বৰ্তমানো মেথছ কোৰ্চ লোৱা নাই আমাৰ বহুত ছিষ্টেমেটিকে আমাৰ মেথছ কোৰ্চ এটা আছে ছিক্স ট্ৰিপল জিৰ' নাইন ওৱান ফ'ৰ ছিক্স থ্ৰী নাইন এই নম্বৰত হোৱাটছআপ কৰি আমাক সুধিব পাৰিব গোটেই ডিটেইলছটো আৰু ল'ব বিচাৰিলে লক্য় টক এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব প্লে' ষ্ট'ৰত লক্স টক এপটো আপোনালোকে পাই যাব অকল লক্স্য বুলি চাৰ্চ কৰিলে বহুত এপ পাব লক্য় টক বুলি চাৰ্চ কৰিব তেতিয়া অকল এটা এপেই আছে ঠিক আছে বুজি পালে আৰু এবাৰ মই কুইক ৰিভিজন কৰি দিম আপোনালোকক এবাৰ কুইক ৰিভিজন কৰি দিওঁ তেতিয়া বেছি ভাল হ'ব ইনফৰ্মেশ্যনবিলাক স্পষ্টকৈ আমাক দিয়া আছে কি কৰিম আমি চাওক ছটা আছিলে আমাক দিয়া আছে এফ ৰছীডাল ইটকে দীঘল হয় ত' চিম্পলি আমি কি কৰিম যে এফ ৰছীডাল ইটকে দীঘল কৰিলোঁ ঠিক আছে তাৰনেক্সট আকৌ দিয়া আছে আই ইজ লংগাৰ দেন এফ আই ৰছীডাল এফতকৈ দীঘল হয় আই ৰছীডাল এফতকৈ দীঘল হয় ঠিক আছে যি দিয়া আছে তাৰ নেক্সট আমাক পুনৰ দিয়া আছে যে আই ইজ শ্বৰ্টাৰ দেন অনলি জি আই কেৱল জিতকেহে ছুটী হয় স্পষ্টকৈ দিয়া আছে তাৰমানে জিটো হ'ল আটাইতকৈ দীঘল আৰু জিতকৈ অকল এটাই জিতকৈ ছুটি একেবাৰে ছুটী অকল আয়ে হ'ব স্পষ্টকৈ দিয়া আছে যে এই আই যিটো হয় আইটো অকল জিতকৈহে ছুটী হৈ দিয়া আছে তাৰনেক্স দিয়া আছে আমাক যে তাৰ নেক্সট কি দিয়া আছে আমাক তাৰ নেক্সট আমাক দিয়া আছে যে জে ইজ লংগাৰ দেন এফ এই জেটো এফতকৈ ডাঙৰ হয় এতিয়া আইৰ একেবাৰে পিছফালেতো এফ আহিব নোৱাৰে কাৰণ চাওক এফতকৈ ডাঙৰ জে আছে গতিকে ইয়াত জে আহিব তাৰোপৰি আমাক কৈছে ইটো লাষ্টত থাকিব নোৱাৰে ই আটাইতকৈ ছুটী নহয় ত' বাকীবিলাক চিম্পলি আমি বহাই দিছোঁ ইয়াত এফ আহিব কাৰণ এফৰ ইতকৈ ডাঙৰ হয় এফ এই লাইনটোৰ পৰা আমি গম পাইছোঁ হয়নে আৰু লাষ্টত এইচটো আহি যাব দ্বিতীয় দীঘল হ'ল জে আটাইতকৈ দীঘল ক'লে জি হ'লহেতেন আটাইতকৈ চুটি ক'লে এইচ হ'ল এইচ হ'লহেঁতেন ঠিক আছে তাৰ নেক্সট পোন্ধৰ নম্বৰ কুৱেশ্যন চাওক পোন্ধৰ নম্বৰ কুৱেশ্যন চাওক আমাৰ পুনৰ ছ ছজন লোক আছে চাওক এইটো চাওক আৰ আৰ বি এন টি পি চি এক্সামিনেশ্যনত অহা হয় যে ছটাৰ কাৰণে আমি ঘৰ বনাম এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ঠিক আছে ছটাৰ কাৰণে ঘৰ বনালোঁ নিজে কৰিবলৈ চেষ্টা কৰক আৰু এইখিনিতে মই কৈছোঁ যিসকলে আমাৰ জি কে মৰ্ক টেষ্ট লোৱা নাই বহুত বেছি চিলেক্টিভ কুৱেশ্যন আছে আৰু সেই মক টেষ্টটো বাৰে বাৰে ৰি এটেম্প কৰিব পাৰিব আপোনালোকে পঢ়াবিলাক মনত ৰৈছে নাই চেক কৰিব পাৰিব আপোনালোকে কাৰণ পি ডি এফ ফৰ্মেটত নাই আপোনাৰ মোবাইলৰ স্ক্ৰীণত কুৱেশ্যনটো আহিব চাৰিটা অপশ্যন থাকিব আপোনালোকে পিক কৰিব লাগিব শেষত কিমান স্ক'ৰ কৰিছে নিজকে চেক কৰিব পাৰিব যে পঁচিছটা কুৱেশ্যন আছে তাৰ ভিতৰত যদি দহ পাইছে আপোনালোকে চেলেক্টটো নহ'ব কেতিয়াও দহ কুৱেশ্যন দহ মাৰ্ক অকল পাই পিনি কাৰণ ইম্প্ৰুভ কৰিব লাগিব আপোনালোকে নিজৰ ৰেংকটো চাব পাৰিব যিসকলে দিছে তাৰ তেখেতসকলৰ ভিতৰত আপোনাৰ ৰেংক কিমান আছে বোলে বোলে এহেজাৰটাই দিছিলে তাৰ ভিতৰত আপোনাৰ আপোনালোকৰ ৰেংকটো নশ হয় এনেকৈ হ'লেতো আপুনি কেতিয়াও চিলেকশ্যন নাপায় গতিকে একজামৰ আগতে নিজকে টেষ্ট কৰিব পাৰিব আৰু নিজৰ ৰেংকটো ইমপ্ৰুভ কৰিব পাৰিব বহুতে প্ৰথম পঁচিছৰ ভিতৰত দহ পাই আছিলে ধৰক নেক্সট আকৌ এবাৰ এটেম্প কৰিছে দুদিন তিনিদিনৰ মূৰত গতিকে পঁচিছৰ ভিতৰত নেক্সট স্ক'ৰটো তেখেতে টেষ্ট কৰিছে তো ৰেংকটো তেখেতৰ ডাইৰেক্টলি পঞ্চাছমান হৈ গৈছে এহেজাৰজনৰ ভিতৰত গতিকে এনেকৈ নিজৰ ৰেংকটো সদায় ইম্প্ৰুভ কৰি থাকিব পাৰিব আপোনালোকে গতিকে যিসকলে বৰ্তমানো জিকেৰ মক্তিচ লোৱা নাই আমাৰ লকচটক এপ্লিকেশ্যনটো ডাউনলোড কৰিয়ে ল'ব পাৰিব লকচটক ঠিক আছে পুনৰবাৰ কিবা ডাউট থাকিলে এই নম্বৰটোত হোৱাটছআপ কৰি সুধিব পাৰিব ঠিক আছে তো কুৱেশ্যনটো পুনৰবাৰ কৰোঁগৈ বাৰু আমি ছজন লোক আছে পুনৰবাৰ ছজন লোক আছে পুনৰবাৰ ইনফৰ্মেশ্যন কি কি দিয়া আছে সেইমতে আমি কৰি যাম মাত্ৰ আমাৰ দিয়া আছে ই ইজ শ্বৰ্টান এণ্ড অ'নলি এল পুনৰবাৰ দি আছে যে ই কেৱল এলতকৈহে চাপৰ তাৰমানে এলটো আটাইতকৈ ওখ হয় স্পষ্ট ইনফৰ্মেশ্যন দিয়া আছে যে এলটো আটাইতকৈ ওখ হয় কাৰণ ইটো অকল এলতকৈহে চাপৰ হ'ব ইটো ছেকেণ্ডত আহি যাব যে এই ইজন অকল এলতকৈহে চাপৰ হ'ব তাৰমানে ইলটো ইটো এলটো হ'ল আটাইতকৈ ওখ ছেকেণ্ড ওখজন হ'ব ই ঠিক আছে তাৰ নেক্সট অ'নলি ওৱান পাৰ্চন ইজ শ্বৰ্টাৰ এন চি যে কেৱল এজন লোক চিটকৈ চাপৰ হয় তাৰমানে চিটো ইয়াত আহিব ছিটকৈ চাপৰ অকল এজনে থাকিব চিৰ পিছফালে সেইটোৱে বুজাইছে বুজি পাইছেনে নাই পোৱা আপোনালোকে অনলি ওৱান পাৰ্চন ইজ শ্বৰ্টাৰ ডেন চি যে ছিট কে চি এনেকুৱা এটা স্থানত থাকিব যে চিট কে চাপৰ অকল এজন ব্যক্তি হ'ব স্পষ্টকৈ দিয়া আছে এইটো একেবাৰে সহজ আছিলে কে এই শ্বৰ্টাৰ ডেন দি কে ডিটকৈ চাপৰ হয় আমি লিখিম কে টো ডিটকে চাপৰ হয় কিন্তু এমতকৈ ওখ হয় এমতকৈ ওখ কৰি দিম ঠিক আছে এমতকৈ ওখ কৰি দিম কৰিলোঁ এতিয়া আমাক কি তিনিটা মানুহ বহাব লাগে তিনিটা স্থানেই খালী আছে গতিকে গ্ৰেটাৰ দেন ৱাইজত বহাই দিম যে আটাইতকৈ ডাঙৰ ডি হয় গতিকে আটাইতকৈ ডাঙৰ এইটোৱে আমাৰ খালী আছে ইয়াত আমি ডি বঢ়াই দিলোঁ মাজত কে আছে কে বহালোঁ আটাইতকৈ সৰু এম আছে গতিকে এমটো ইয়াত আহি গ'ল স্পষ্ট হ'ল আমাক সুধিছে যে কিমানজন লোক কেট কে চাপৰ হাউ মেনী পিপল আৰ শ্বৰ্টাৰ দেন কে কেটো ইয়াত আছে কেট কে চাপৰ দুজন ব্যক্তি আছে মানে অপশ্যন বি টু কাৰিকাঞ্চ সহজ কুৱেশ্যন আহিছিলে আৰ আৰ বি এন টি পি চি দুহেজাৰ বাইছ চেণ্ট্ৰেল লেভেলৰ এক্সামিনেশ্যনত আহিছিলে এইটো কুৱেশ্যন স্পষ্টকৈ ওলাইছে আনচাৰ কাৰণ ডাইৰেক্টলি বহাই গ'লে আনচাৰ ওলাইছে ই কেৱল এলতকৈ চাপৰ গতিকে ই শ্বৰ্টাৰ দেন অনলি এল যে এলটো এনেকুৱা এটা স্থানত বহাব লাগিব তাৰ লগত ই যাতে লাগি থাকে স্পষ্টকৈ দিয়া আছে ইটো অকল এলতকৈহে চাপৰ হ'ব তাৰমানে এলটো আটাইতকৈ বেছি ওখ তাৰ ছেকেণ্ডত হৈ যাব ই আমি গম পালোঁ তাৰোপৰি আৰু এটা ইনফৰ্মেশ্যন আমাৰ দিয়া আছে অনলি ওৱান পাৰ্চন ইজ শ্বৰ্টাৰডেন চি কেৱল এজন লোক ছিট কে চাপৰ গতিকে চিটো আহিব এই পাঁচ নম্বৰত ছিট কে চাপৰ অকল এজন ব্যক্তিয়ে আছে তাৰ ইনফৰচনটোৱে আমাক তাৰ নেক্সট ইনফৰ্মেশ্যনটো গোটেই আনচাৰতে দি দিলে এ কে ইজ শ্বৰ্টাৰডেন ডি কে ডেড কে চাপৰ হয় গতিকে ডেড কে চাপৰ কে এই কেটো কিন্তু এমতকৈ ওখ হয় এমতকৈ ওখ কৰি দিলোঁ আমি এই তিনিটা স্থান আমাৰ খালী আছিলে তিনিটা স্থান গেটাৰ্ডেন ৱাইজত বহাই দিলোঁ ডি কে এম কে এট কে চাপৰ কিমান এটা আছে দুজন ব্যক্তি আছে অপশ্যন বি টু কাৰেক্ট আনচাৰ আমাৰ আৰু কুৱেশ্যন আছিলে কিন্তু বহুত দীঘল হৈ যাব ভিডিঅ'টো মই এইখিনিতে সামৰিছোঁ এইটো এটা কুৱেশ্যন আহিছিলে এই কুৱেশ্যনটো আপোনালোকে নিজে কৰিবলৈ চেষ্টা কৰক তাৰ নেক্সট ক্লাছটোত আমি এই কুৱেশ্যনটো ছল্ভ কৰিম ঠিক আছে এই কুৱেশ্যনটো নিজে কৰিব চেষ্টা কৰক লগতে এইটো কুৱেশ্যনো নিজে কৰিব ঠিক আছে ছিক্সটিন চেভেণ্টিন কুৱেশ্যনটো নিজে কৰিবলৈ চেষ্টা কৰক লাগিলে স্ক্ৰীণশ্বট এটা লৈ লওক আপোনালোকে ছিক্সটিন চেভেণ্টিন কুৱেশ্যনটো নিজে ছল্ভ কৰিবলৈ চেষ্টা কৰক আনচাৰটো কমেণ্টত জনাব আৰু ইয়াৰ নেক্সট ক্লাছটোত আমি গোটেইখিনি ভালকৈ পুনৰ ডিছকাছ কৰিম মই আশা কৰিছোঁ সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰ আছে কোনো কনফিউজন থকা নাই কিবা কনফিউজন থাকিলে হোৱাত কমেণ্টত জনাবলৈ নাপাহৰিব ধন্যবাদ